এখন জংঘলৰ একেবাৰে সোমাজত এটা কুঁৱা আছিল য'ত গুলি নামৰ এটা ভেকুলী নিজৰ বন্ধু আৰু পৰিয়ালৰ লগত থাকিছিল। কুঁৱাত থকা বাকী ভেকুলী কেইটাই গুলি সব কথা ধেমালি কৰি উৰুৱাই দিয়ে। কি হল গুলি, আজি দেখোন বৰ গহীনত আছ, কথা এটাও কোৱা নাই। এনেকুৱা লাগিছে গুলিয়ে যেন মুখত দৈ ভৰাই থৈছে। এদিনাখন তোমালোকক সকলোকে চাই ল'ম, এওঁলোকক শিক্ষা দিবলৈ কিবা এটাটো কৰিবই লাগিব। বন্ধুৰ ঠাট্টা সহ্য কৰিব নোৱাৰি গুলি কুঁৱাৰ বাহিৰলৈ ওলাই আহিল আৰু নিজৰ অপমানৰ প্ৰতিশোধ কেনেকৈ ল'ম তাকে ভাবিলে। তেতিয়াই সি বুদ্ধি এটা পাঙিলে। এটা কাম কৰো, মই সাপৰ লগত কথা পাতো, সি আহি ইহঁতক খাই পেলাও, তেতিয়াহে মই ইহঁতৰ ওপৰত প্ৰতিশোধ ল'ব পাৰিম। প্ৰতিশোধ লোৱা মনোভাৱেৰে সি সাপক লগ কৰিবলৈ গ'ল। হাপ হাই, হাপ হাই, আপুনি মোক সহায় কৰিবলৈ মই বিপদত পৰিছো। কি হল গুলি, আজি তই মোৰ সহায় কিয় বিচাৰি আহিছ? তইতো মোৰ ওচৰলৈ আহিবলৈ ভয় কৰিছিলি, আজি তোৰ ভয় লগা নাই? হাপ ভাই, আজি মই বহুত সাহস গোটাই আহিছো, মোৰ বন্ধুসকলে মোৰ প্ৰতিটো কথাই হাঁহি উৰুৱায়। আপুনি মোৰ লগত গৈ মোৰ ঘৰতে থাকক আৰু চেক বুজি সেই সকলোবোৰ ভেকুলি খাই পেলাব, ইয়াৰ জৰিয়তে আপোনাৰ পেটো ভৰিব আৰু মোৰ প্ৰতিশোধো পূৰণ হ'ব। কথাটোতো তই ঠিকেই কৈছ বুলি, এইটো কৰিলে আমাৰ দুয়োটাৰে লাভ হ'ব। কিন্তু আপুনি মোক এটা কথা দিয়ক, তাতে মোৰ পৰিয়ালো থাকে, সিহঁতক যাতে আপুনি নাখায়। কি কথা কৈছ বুলি, মই আকৌ তোৰ পৰিয়ালক কিয় খাম? নেখাওঁ, মই কথা দিছো কেতিয়াও নেখাওঁ। তেন্তে ঠিক আছে, বলক মোৰ লগত। দুয়োটাৰ মাজত বন্ধুত্ব হ'ল আৰু গুলিয়ে সাপক লৈ কুঁৱাৰ ফালে আগবাঢ়িলে। সি লুকুৱাই লুকুৱাই তাক কুঁৱাৰ ওচৰলৈ লৈ গ'ল। সাপ কুঁৱাৰ বাহিৰতে থাকিল। কুঁৱাটোৰ কাষতে এটা গাঁত আছিল, সাপটো তাতেই থাকিবলৈ ল'লে। গুলিৰ পত্নীয়ে তাক সাপটোক লৈ অনা দেখিছিল। এয়া কি, এয়া কি কৰিলা তুমি? সাপক লগত লৈ আহিছা, আমাক যদি সি খাই পেলাই তেতিয়া? তুমি চিন্তা নকৰিবা, সি আমাক নাখায়, সি মোক কথা দিছে। গুলি নিশ্চিন্ত আছিল যে সাপে সিহঁতক নাখায়। পিছদিনাখন গোটেই কেইটা ভেকুলি খেলিবলৈ বাহিৰলৈ আহিল আৰু গুলিয়ে সাপটোৰ গাঁতৰ কাষত গৈ ক'লে, হাপ ভাই চোৱা চোৱা, সকলোবোৰ ভেকুলি বাহিৰলৈ আহিছে, তুমি সিহঁতক খাই পেলোৱা। এয়া তুমি কি কৰিলা গুলি, আমাৰ ওপৰত প্ৰতিশোধ ল'বলৈ তুমি ইমান তললৈ নামিলা? আৰু হাঁহি উৰুৱা মোৰ, এতিয়া মজা লাগিব, হাপ ভাই ইয়াকো খাই পেলোৱা। এনেদৰে সাপটোৱে গোটেইবিলাক ভেকুলি খাই পেলালে আৰু তাৰ পিছত সি তাৰ নিজৰ গাঁতলৈ গুচি গ'ল। গুলি এতিয়া বিৰাট সুখী আছিল। পিছদিনাখন গুলিয়ে নিজৰ পত্নী আৰু সন্তানৰ সৈতে কুঁৱাৰ বাহিৰলৈ ওলাল আৰু জংঘলৰ মাজলৈ গুচি গ'ল। তাৰ পুতেকটোৱে তাতেই কুঁৱাটোৰ কাষত খেলি আছিল। সাপটো নিজৰ গাঁতৰ পৰা বাহিৰলৈ ওলাল আৰু তাৰ পুতেকক খাই পেলালে। গুলি যেতিয়া জংঘলৰ পৰা উভতি কুঁৱাৰ ভিতৰলৈ আহিল, সি দেখিলে যে তাৰ পত্নীয়ে কান্দি আছিল। সাপটোৱে আমাৰ ল'ৰাটোক খাই পেলালে, মই তোমাক কৈছিলো নহয় তাক ইয়ালৈ নানিবা, এতিয়া দেখিলা তুমি। কি, সাপটোৱে মানে মোক বিশ্বাসঘাতক কৰিলে, মই তাক সোধাই নেৰো। তাৰ অলপ সময়ৰ পিছত সাপটো যেতিয়া গাঁতৰ বাহিৰলৈ ওলাই আহিল, সি গুলিক ক'লে, গুলি এতিয়া মই কি খাম, চব ভেকুলী দেখোন শেষেই হৈ থাকিল, এতিয়া মাত্ৰ তইহে বাচি আছ, আৰু তইতো কৈছিলি তই মোৰ খোৱাৰ ব্যৱস্থা কৰিবি, এতিয়া মই তোকেই খাম। অ ঠিকে কৈছা তুমি, ময়ে বাচি আছো, তুমি যদি মোক খাই পেলোৱা তেন্তে তোমাৰ খাদ্য আৰু একো বাচি নাথাকিব। মই এটা কাম কৰো, ওচৰৰ পুখুৰীটোলৈ গৈ বাকীবোৰ ভেকুলীক মাতি আনো, তাৰ পিছত তুমি মোক খাই পেলাবা আৰু তেতিয়াও তুমি ভোকত নমৰা। একদম সঁচা কথা কৈছ, তই যা আৰু সিহঁতক লৈ আহ। গুলিয়ে তাৰ পত্নীক লৈ তাৰ পৰা গুচি গ'ল আৰু সাপটোৱে তাৰ অপেক্ষা কৰি থাকিল। গুলিয়ে এতিয়া নিজৰ ভুল বুজি পালে আৰু সি বহুত কান্দিলে। হেয়া মই কি কৰিলো, মোৰ ভুল আছিল যে মই সাপটোক বিশ্বাস কৰিছিলো আৰু তাক ঘৰলৈ লৈ আহিলো, মোৰ ভুলৰ বাবে মই নিজৰ পুত্ৰক হেৰুৱালো। এইদৰে গুলিয়ে নিজৰ পত্নীৰ প্ৰাণ ৰক্ষাটো কৰিলে কিন্তু নিজৰ পুতেকক বচাব নোৱাৰিলে। এইদৰে গুলিয়ে এইটো কথা অনুভৱ কৰিলে যে নিজৰ বন্ধুৰ ওপৰত প্ৰতিশোধ ল'বলৈ নিজৰ শত্ৰুৰ লগত কেতিয়াও মিত্ৰতা কৰিব নালাগে, শত্ৰুৱে সুবিধা পালে যেতিয়াই তেতিয়াই আপোনাৰ ওপৰত আক্ৰমণ কৰিব পাৰে।